Namaskar. Olasam Farming YouTube channel le apnalok sokoloke swagatam janaisu. Aji ami uposthit asu Bangalmara onchalor ekhon bishesh farmot. Farmor malikor sonmukhote ami asu. Teor mukhe ami sokolokhini kotha janim. Prothome ami janilo ahok teor address tu. Apni koi dekhun. Namaskar. Hoy. Moi Rajat Kumar Pawe. Hoy. Moi ek nom mega moi ghor. Hoy. Aro moi ha je 25 bochor dhori farming or moite joito. Joito hoy. Eta ami dekhibole paisu apni yat am gos কেউ সাইডে আম গছে আম গছ ধরি লোক আপনি এখানে কিমান দিন পা বা কিমান দিন লগ আইব এখানে আম এটা দুবছর হয়েছে হয় দুবছর হয়েছে জাতটো হয়েছে অম্রপালি অম্রপালি আম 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 তো জাতটো হল অম্রপালি হয় হয় অম্রপালি তার আগতে মই এই কেজিপা কৰিছিল ধরি কেজিপা 3 বছর মান বয়স হয়েছে হয় অম্রপালি হয় এই কেজিপা আম মানে ইহত যথেষ্ট লাগান আর আমৰ স্বাস্থ্য ভাল হয় হয় আর মিঠাও হয় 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 এটা এই কেজুপা ডেমো হিসাবে লগোৱাৰ পাছত মানে মই আকৌ ফার্মিং এখনি বগে কৰিবলৈ হয় এটা আমি দেখিব পাইছো আপোনাৰ ধৰি লওক এজুপা কিমান দিনৰ পিছত লাগিব এজুপা এবছৰ লাগিছিল হয় এবছৰ লাগিছিল হয় দুই এটা আম আছিল গৰুৱে খাই দিলে গৰু হমালে আমাৰ ইয়াত অসমত আটাইতকৈ ডাঙৰ প্ৰবলেমটো এইটো হয় যে আমাৰ মানুহখিনি মানে গৰুবিলাক এৰি দিয়ে হয় হয় ইয়াত আমি দেখিছোঁ আপোনাৰ এইবোৰ ডাঙৰ চাইজৰ আছে আম গছ আছে এইবোৰ ধৰি লওক সেইকেইজোপা কিমান দিন হ'ল লগোৱা আৰু এইবোৰ কিমান দিন তিনি বছৰ হৈছে এইকেইজোপা দুবছৰ হৈছে দুবছৰ হৈছে আৰু কেইবছৰ এই আমখিনি মানে ধৰি লওক আপুনি ফল এটা পাব পাৰিব অহা বছৰৰ পৰা পূৰ্ণাংগ ৰূপে ইয়াত লাগিব মানে তিনি বছৰত সম্পূৰ্ণ আম আম আহিব লাগিব হয় এতিয়া এইখিনি গৰুৱে প্ৰায়খিনি খালে ইফালে ক'ৰবাত এটা দুটা আছে আম হয় হয় দেখিছে কিমান মোৰ সমান হৈছে তথাপিতো আম ইয়াত লাগি আছে এইটো কি কি জাত বুলি কৈছিলে আপুনি অবিনাশ পাত সৰুখিনি অম্ৰপালি পাত ডাঙৰকেইটা অবিনাশ ইয়াত দুই জাতৰ আম গছ আছে দেখিছে তেওঁ খুব সুন্দৰকৈ আমখন গঢ়ি তুলিছে এই দেখিছে মানে দুটা ভেৰাইটি একেলগে থাকিলে মানে সিহঁতৰ ভিতৰত মানে হেৰি পৰাগ সংযোগটো বেছি হৈ পেলাই আমৰ ফলনটো বেছি আপুনি পুলি প্ৰডাকশ্যন কৰে নেকি পুলি প্ৰডাকশ্যন এতিয়ালৈকে মই কৰা নাই যিহেতু মানে এইটো সৰু গছ হয় মাদাৰ গছটো সদায় মেচিউৰ গছ হ'ব লাগে কমচে কম 10 ইয়াৰ্চ গছ হ'ব লাগে 10 ইয়াৰ্চ হ'ব লাগিব তেতিয়া পুলি প্ৰডাকশ্যন কৰিব পাৰিব পুলি প্ৰডাকশ্যন ধৰি লওক কাটিং কৰি ইয়াৰ পৰা কৰিব পাৰে ন অঁ ইয়াৰ পৰা কৰিব পাৰে হয় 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 আপোনাৰ ইয়াত এতিয়া আমি গোটেই আমৰ সেইখিনি চালোঁ বাগিচাখন চালোঁ ধৰি লওক আৰু অহা বছৰলৈ ধৰি লওক ইয়াততো ভাল ফল পাব অহা বছৰকে একদম পূৰ্ণাংগ ৰূপে মানে ধুনীয়া হৈ যাব হয় হয় আপুনি নিবনুৱাসকলৰ বাবে কিবা কয় নেকি তেনেকুৱা খেতি কৰি যে লাভান্বিত হ'ব পাৰে নিশ্চয় মানে আমাৰ অসমখন বিশেষকৈ কৃষি প্ৰধান হয় আৰু আমাৰ অসমৰ প্ৰত্যেকটো ফেমিলিয়ে মানে একো একোজন খেতিয়ক হয় কিন্তু তাকে আমি ধৰ বৈজ্ঞানিক দৃষ্টিভংগীৰ আমাৰ অভাৱ হয় গতিকে বৈজ্ঞানিক দৃষ্টিভংগীৰে আৰু বাণিজ্যিক পদ্ধতিত আমি যদি চিন্তা চৰ্চাৰে খেতি কৰোঁ তেতিয়াহ'লে আমি মানে 100% মানে এতিয়া চাকৰিৰ কাৰণে মই যদি আজি ইমান দিনৰ কাৰণে চাকৰি ঘূৰি থাকিলোহেঁতেন হয়তো চাকৰি নাপায় মই বেকাৰে হৈ থাকিলোহেঁতেন হয় হয় মই মানে সময় থাকোঁতে সময় অপচয় নকৰি পেলাই মই খেতিত ধৰাৰ কাৰণে আজি মই 20 বিঘা হৰ্টিকালচাৰ ফাৰ্ম কৃষিকালচাৰ এনিমেল হাজবেণ্ডৰী গোটেইখিনি সমন্বিতভাৱে কৰিবলৈ হৈছে হয় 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 এতিয়া আমি দেখিলোঁ আপোনাৰ এই ফাৰ্মক সেইকেইজোপা বস্তু লাগিছে এতিয়া হয় আপুনি এতিয়া ধৰি লওক এই পুলি প্ৰডাকশ্যনৰ ক্ষেত্ৰত বা আপোনাৰ আৰু আৰু কিবা আৰু এক্সট্ৰা কিবা হেৰি আছে নেকি মানে ধৰি লওক আৰু কি কি প্ৰডাকশ্যন কৰে আপুনি কি কি ব্যৱসায় ভিত্তিত কি কি কৰি আছে আৰু ব্যৱসায় ভিত্তিত ধৰক এতিয়া মই নেমু পুলি বনাওঁ হয় তাৰপিছতে মধুৰি পুলি বনাওঁ বগৰী পুলি বনাওঁ হয় হয় আৰু কাৱৈ মাছৰ শিঙি মাছৰ পোনা বনাওঁ ধৰি লওক কাৰোবাক যদি নেমু পুলি বা মাছৰ ক্ষেত্ৰত কাৰোবাক যদি লাগে আপোনাৰ লগত যোগাযোগ কৰিলে নিশ্চয় আপুনি পাব নিশ্চয় পাব পুলিও পাব উইথ মানে কেনেকৈ ফাৰ্মিং কৰিব লাগে হয় গোটেই গাইডখিনিও পাব হয় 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 কাৰোবাক যদি ধৰি লওক শিঙি মাছৰ পোনা লাগে তেতিয়া আপোনাৰ লগত যোগাযোগ কৰিলে আপুনি যিমান লাগে সিমান দিব পাৰিব কোন কোন ডিষ্ট্ৰিক্টলৈকে আপুনি ছাপ্লাই দিব পাৰিব মই এতিয়া ধৰক 3খন ডিষ্ট্ৰিক্টত দিয়ে আছোঁ হয় ধৰ এফালে ডিব্ৰুগড় হয়
তিনিচুকীয়া আৰু ধেমাজি হয় আমাৰ লখিমপুৰটো হৈ আছে হয় ধৰ আগতে মোৰ ধৰ কিবা মাছৰ বনোৱা হেবচাইটো সৰু আছিলে হয় হয় এতিয়া অলপ বহল ভিত্তিত কৰিছোঁ হয় এতিয়া মই বনা সৰহকৈ জগাব পাৰিম আৰু বেছি মানুহক মানে যোগান ধৰিব পাৰিম হয় হয় আপোনালোকে ইয়াত দেখিলে কি কি আছে ইয়াত কি কি নাই গোটেইখিনি আপুনি চালে আপোনালোকে এতিয়া আপোনালোকক যদি মাছৰ পোনাই হওক বা নেমু নেমু পুলিয়ে হওক তেনেকুৱা যদি কিবা লাগে দাদাৰ লগত যোগাযোগ কৰিব পাৰিব হয় নহয় এতিয়া আপোনাৰ এড্ৰেছটো আৰু এই ফোন নম্বৰটো কৈ দিয়ক মোৰ ঘৰ 1 নং বঙালমৰা হয় মোৰ নাম ৰজত কুমাৰ পাৱে ফোন নম্বৰ হৈছে 600201502 হয় এই নম্বৰত যোগাযোগ কৰিলে আপোনালোকে যদি শিঙি মাগুৰ মাছৰ পোনা কেনেকৈ শুদ্ধ হেচাৰী ঘৰতে বনাই কম টকাত পোৱালি জগাবলৈ পাৰে সক্ষম হ'ব সেই সম্পৰ্কে যদি ট্ৰেইনিং ল'ব বিচাৰে তেতিয়াহ'লে মোৰ লগত যোগাযোগ কৰিলে আপোনালোকে শিকিব পাৰিব অঁ মাছৰ বিষয়ে ট্ৰেইনিঙো আপুনি দিয়ে মই দি আছোঁ এতিয়া বিভিন্ন জেগাত ধৰক মই ধেমাজিত দিছোঁ ধেমাজি কমাৰ গাঁও তেখেতে ভাল এজন খেতিয়ক ডিম্বেশ্বৰ হাজৰিকা বুলি কয় তেখেতকো মই তাতে কাৱৈ মাছৰ পোৱালি যোগাই থৈ আহিছোঁ আৰু তিনিচুকীয়া মাকুমত শিঙি মাছ মাগুৰ মাছ আৰু কাৱৈ মাছৰ পোৱালি নৱবৰা বুলি কয় তিনিচুকীয়া মাকুমৰ ওচৰত আহুঘাট বুলি কয় তাতে মই পোৱালি যোগাই এতিয়া কোনোবাই যদি আপোনাৰ ইয়াত মাছৰ বিষয়ে ট্ৰেইনিং লওঁ বুলি ভাবে তেতিয়া আহিব পাৰিব নিশ্চয় পাৰিব হেচাৰীৰ ক্ষেত্ৰত মই মাছৰ ট্ৰেইনিং দিব পাৰিম মানে কাপ ফিছলৈকে হয় হয় আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ চেনেলৰ দ্বাৰা যে এই কৃষকসকলক বা গোটেই দৰ্শকসকলক এই কথাখিনি জানিবলৈ দিলে আমি আগলৈও আহি থাকিম আপোনাৰ ইয়ালৈ দেখুৱাই থাকিম আপোনালোকক আজিলৈ ধন্যবাদ আপোনাকো ধন্যবাদ জনাইছোঁ আপুনি মোৰ ফাৰ্মলৈ আহি মোৰ পৰিচয় কৰাই নহয় কৃষকসকলৰ কাৰণে যাতে অনুপ্ৰেৰণা যোগাই আছে আৰু আজিলৈকে কৃষকসকলক শুভ বাৰ্তাবিলাক যাতে বিলাই গৈ আপোনাৰ আপুনি যাতে কৃষি ক্ষেত্ৰখনত সেউজ বিপ্লৱ অহাৰ ক্ষেত্ৰত যাতে অনুপ্ৰেৰণা যোগায় এইখিনি আপোনালৈ অনুৰোধ হয় হয় ধন্যবাদ